প্ৰথমে মই সংগীতায় আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা ফ্ৰাইড বিস্কুটৰ এটা ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো অতি কম সামগ্ৰীৰে কম সময়তে বনাব পৰা যায় আৰু খাবলৈও বিৰাট ধুনীয়া হয়। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। বিস্কুট বনাবৰ কাৰণে ইয়াত মই এই চাহখোৱা কাপটোৰে দুকাপ আটা লৈছোঁ। আটাৰ ঠাইত ময়দাও ব্যৱহাৰ কৰিব পাৰে। একেটা কাপৰ জোখেৰে আধা কাপ চুজি লৈছোঁ। চুজিখিনি যিটো অলপ মিহি চুজি সেইটো ব্যৱহাৰ কৰিছোঁ। বেছি শকত শকত হ'লে আপোনালোকে এবাৰ মিক্সিত গুড়ি কৰিও ল'ব পাৰে। সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। লগতে দিছোঁ একেটা কাপৰ জোখেৰে একাপতকৈ অলপ কমকৈ চেনি গুড়ি। চেনিখিনি মিক্সিতে পিচি দিছোঁ। সম্পূৰ্ণ একাপো ব্যৱহাৰ কৰিব পাৰে যদি মিঠা বেছিকৈ খাই ভাল পায়। শুকান সামগ্ৰীখিনি ভালদৰে এবাৰ মিহলি কৰি লৈছোঁ। তাৰপিছতে ইয়াত যোগ কৰিছোঁ ডাঙৰ চামুচেৰে 3 চামুচ ৰিফাইন তেল। ৰিফাইন তেলৰ ঠাইত আপোনালোকে অলপ গলাই লোৱা বাটাৰ নাইবা ঘিউ দিব পাৰে। এতিয়া এনেদৰে খুব ভালকৈ মোহাৰি মোহাৰি সানি ল'ম। ইয়াত প্ৰয়োজন হ'লে আৰু অকণমান তেল ব্যৱহাৰ কৰিব লাগিব। এনেদৰে মুঠি মাৰি চাব, যদি মুঠিটো বান নাখায় তেতিয়া গম পাব যে ভালদৰে সানি লোৱা হোৱা নাই। ইয়াত দেখিছে মুঠিটো বান খোৱা নাই ভালকৈ। ইয়াত মই আৰু ডাঙৰ চামুচেৰে 2 চামুচ ৰিফাইন তেল যোগ কৰি দিছোঁ। এনেদৰে কম কমকৈ তেল দি পেলাই সানি চাই ল'ব। এনেকৈ মুঠি মাৰি দিলে মুঠিটো ধুনীয়াকৈ বান খাব লাগে। ইয়াতকৈ আৰু তেল নাইবা ঘি দিব নালাগে। এইদৰে কৰি ল'লে বিস্কুটকেইটা খুবেই মচমচীয়া হ'ব। এতিয়া আমি ইয়াত গাখীৰ যোগ কৰিম। ইয়াত মই আধা কাপতকৈ অলপ বেছিকৈ গাখীৰ লৈছোঁ আৰু গাখীৰখিনি ৰুম টেম্পাৰেচাৰত আছে, অৰ্থাৎ গৰম কৰি ঠাণ্ডা কৰি লৈছোঁ। এতিয়া অলপ অলপকৈ গাখীৰ দি আটামৰা দি মাৰি ল'ম। অলপ কোমলকৈ আমি ডো এটা প্ৰস্তুত কৰিব লাগিব, খুব বেছি টান নকৰিব। এনেদৰে অলপ অলপকৈ গাখীৰ দি সানি ল'ব। ইয়াত দেখিছে গোটেইখিনি গাখীৰ প্ৰয়োজন নাই হোৱা, প্ৰায় আধা কাপমান গাখীৰ সানিবৰ কাৰণে মই ব্যৱহাৰ কৰিলোঁ আৰু এয়া ডোটো প্ৰস্তুত হৈ গ'ল। খুব বেছি মঠিও থাকিব নালাগে, এনেকৈ ভালকৈ সানি ল'লেই হ'ব অলপ কোমলকৈ। এতিয়া এইখিনি আমি 10-15 মিনিটমানৰ কাৰণে ঢাকি থৈ দিম। সেইখিনি সময়ত চুজিখিনি অকণমান ফুলি উঠিব। এয়া মই মিশ্ৰণখিনি 15 মিনিটৰ কাৰণে ঢাকি থৈছিলোঁ। এতিয়া ইয়াৰ পৰা বিস্কুটৰ শ্বেপ দি ল'ম। এনেদৰে অলপ মিশ্ৰণ লৈ গোল কৰি চেপেটা কৰি ল'ব। তাৰপিছত ওপৰত নিজৰ ইচ্ছা অনুসৰি ডিজাইন দি ল'ব পাৰে। মই একেবাৰে সহজ এটা ডিজাইন দেখুৱাই দিছোঁ। এয়া মোৰ এখন বিস্কুটৰ শ্বেপ দি লোৱা হৈ গ'ল। আৰু কেইখনমান বিস্কুটৰ শ্বেপ দি ল'ম। তাৰপিছতে আমি বিস্কুটকেইটা ফ্ৰাই কৰি ল'ম। বিস্কুটকেইটা ফ্ৰাই কৰিবৰ কাৰণে এয়া কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দি থৈছোঁ। তেলখিনি বহুত বেছিকৈ গৰম কৰিব নালাগে, অলপমান গৰম হ'লেই হ'ব। অলপ যেতিয়া গৰম হ'ব তাৰপিছতে বিস্কুটকেইটা এনেদৰে দি দিব। গেছৰ ফ্লেমটো ল'টো মিডিয়ামত ৰাখিব, বহুত বেছি কমায়ো থ'ব নালাগে আৰু একেবাৰে বঢ়াইও নথ'ব, মাজত ৰাখিব। আৰু এতিয়া এইখিনি আমি অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিব লাগিব। দিয়া লগালগ লৰাই নিদিব, তেতিয়া হয়তো তলত লাগি ধৰিব পাৰে। 1-2 মিনিটমানৰ পিছত লুটিয়াই দিব। এয়া মই লুটিয়াই দিছোঁ। লুটিয়াওঁতে সাৱধানে লুটিয়াব যিহেতু এইখিনি সময়ত অলপ কোমল হৈ থাকে। আৰু এই বিস্কুটকেইটা ফ্ৰাই কৰোঁতে প্ৰায় 10-12 মিনিটমান সময় লাগি যায়। এইখিনি সময়তে ধুনীয়াকৈ সিজি উঠিব। বিস্কুটকেইটা এতিয়া মিডিয়াম জুইতে ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ব আৰু মাজে মাজে ইলুটি সিলুটি কৰি থাকিব, তেতিয়াহে দুয়োটা ছাইডৰ পৰা সমানেই ৰঙচুৱা হ'ব। এয়া বিস্কুটকেইটা ফ্ৰাই কৰি লোৱা হৈ গ'ল। দেখিছে খুব ধুনীয়া কালাৰ এটা আহিছে। এতিয়া মই নমাই ৰাখিম। এইখিনি ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ কালাৰটো আৰু অলপ ডাৰ্ক হৈ যায়, সেইবাবে আৰু বেছি ডাঠ নকৰোঁ। এতিয়া এনেদৰে মই কাঢ়ি ৰাখিছোঁ। এইখিনি সময়ত বিস্কুটকেইটা অকণমান কোমল হৈ থাকিব, যেতিয়া ঠাণ্ডা হৈ আহিব তেতিয়াহে ভালকৈ টান হয়। একে পদ্ধতিৰে এতিয়া বাকী থকা বিস্কুটখিনিও ফ্ৰাই কৰি ল'ম অলপ ৰঙচুৱা হোৱালৈকে আৰু মাজে মাজে ইলুটি সিলুটি কৰি থাকিব। এয়া মোৰ বিস্কুটকেইটা ফ্ৰাই কৰি লোৱা হৈ গ'ল।
এটা প্লেট এখনলে উলিয়াই লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। মন কৰিলে কিমান সহজ ৰেচিপি আৰু অতি কম সময়তে হৈ যায়। আগতে যদি এই পদ্ধতিৰে ফ্ৰাইড বিস্কুট বনোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। এতিয়া মই এটা ভাঙি দেখুৱাইছোঁ, দেখিছাগৈ ধৰিব পাৰিছে কিমান মচমচীয়া হৈছে। আৰু বিস্কুটখিনি গৰম অৱস্থাত কিন্তু অলপ কোমল হৈ থাকে, যেতিয়া ঠাণ্ডা হৈ আহিব তেতিয়াহে টান হৈ পৰিব। এতিয়া বিস্কুটখিনি এয়াৰটাইট কণ্টেইনাৰত ভৰাই কেইবাদিনলৈ খাই থাকিব পাৰে, অলপো বেয়া নহয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।